हेलो डियर स्टूडेंट, वेलकम टू माय यूट्यूब चैनल इंग्लिश प्लेनेट। मरम छात्र छात्री आम जो भिडिओ आलोचना कर पोर्ट्रेट ऑफ ए लेडी नाम चैप्टारटर एट अंश जो आम पासी खुशवंत सिंह और तर्कमार मजर सम्पर्क कि गभर आंतु जैसे दिन पार हो दिन पार करे सीहत दूजर मजर सम्पर्क अलमान गेप आटन आम देखा पासी और जैसे राइटर खुशवंत सिंह यूनिवर्सिटी गई तहतर मजर सम्पर्क केनेकुआम पासी अलरेडी। सो आज आम नेक्स्टर पर आरम्भ कर नेक्स्ट खुशवंत सिंह तर ग्रेडमार विषय कि वर्णना करहतर मजर सम्पर्क तो केनेकुआ। सो अहा तेन्ते आम तर पिछर पर आज आरम्भ करूँ। सो इते खुशवंत सिंह कैसे जहरेन आई डिसाइडेड टू गो एब्रॉड फॉर फर्दार स्टाडीज आई वाज श्योर माई ग्रेड मदार उड बी अपसेट। जो जेतिया मैं सिद्धांत लैसिलो एब्रॉड जोवार कारणे मोर फर्दार स्टाडीजर कारणे तेतिया आई वाज श्योर मैं मन निश्चित आसिलो जे मोर ग्रेड माय होयतो एतो शुनी क्या आपसेट हम मन दुख पा एंड आई वुड बी अवे फर फाइव इयर्स और मैं पाँच बस कारण दूर थको लगे एंड एट हर एज वन कुड नेवर टेल और तर सी समय जी तर बस गए बयस एजन व्यक्ति केनेकुआ फील पे ये कथा शुनी पे मैं ये हम नजानू बट माई ग्रेड मदार कूड कि मोर ग्रेड मदारे यू एक्सेप्ट पारे यू मानि लब पारे ग्रेड मदारे गम पासी मैं फार्दार स्टाडीजर कारण एब्रड जा बाहर जा मैं भाषा हम ग्रेड मदारे तो मानि लब नारण तर बहुत बयस हो गई है और यू बयस तर यू मानि लोते तर कष्ट हम कि मोर ग्रेड मदारे यू मानि लब पारे एंड शी वाज नॉट इवन सेंटिमेंटल और तई अलब भाव प्रवण ना तई अलब सेंटिमेंट देखा ना। शी केम टू लीव मी एट द रेलवे स्टेशन बट डिड नॉट टॉक और शो एनी इमोशन। तई मोक रेलवे स्टेशन एरार कारण मोर आंतु अलब दुख प्रकाश कर ना नाइबा मोर अलब कथा तई पता ना। हर लिप्स मूव्ड इन प्रेयर तर जदि प्रेयर मग्न आट हर माइंड उज लस्ट इन प्रेयर और तर मन तो प्रेयर डुबी आसे। हर फिंगार्स आर बीजी टेलिंग द पीस अफ आर रोजारि और तर हाथ तर फिंगार्स बीजी आस्त आई हे रोजारि जपमाल जप करते तई व्यस्त आंड सडेनलि शिक्ष्ट मई फर हेड एंड हेन आई लेफ्ट आई सेरिश द मोस्ट इम्प्रिंट एज पार हेज द लास्ट साइन अफ फिजिकल कन्टेक्ट विटुईन आस। और जैसे मोर समय जो तई सडेनलि खूब नीरव मोर फर हेड चुमा खासी और ये आम दूजर मजर फिजिकल कन्टेक्ट लास्ट साइन आटे जेन शेष चिन्ह आमार दूजर मजर और मैं भाई मैं पाँच बस कारण बाहर जा पाँच बस पीछे जो मैं रिटार्ण हम तो मैं ग्रेड मदारक और मैं नापा और मैं भाषा जो ये किसटे जी मोर ग्रेड मदारे मोर फर हेड दिले सीटे जेन आम दूजर मजर शेष सम्पर्क शेष चिन्ह बट देट वाज नट शो कि जेन ठीक हेनेकुआ ना। आफ्टर फाइव इयर्स व्हेन आई केम बेक होम आई वाज एंड वाज मेड बाय हर एट द स्टेशन। पाँच बस पीछे मोर पढ़ा शुना कम्प्लीट कर मैं आको मोर निजर देश रिटार्ण उभति आई मैं मोर ग्रेड मदारक आको स्टेशनते लग पाई। शी डिड नॉट लुक एट ए ओल्डर और तक मैं एट दिन बृद्धा जेन देखा ना अर्थात इते खुशवंत सिंह कब विचार से पाँच बस आगत मोर ग्रेड मदारक जेनेकुआ बृद्धा मैं एरी थी गई ठीक पाँच बस पीछत मैं ग्रेड मदारक ठीक हेनेकुआ भाव पाई तई जेन अलब और बृद्धा हवा ना।
She still had no time for words, and while she clasped me in her arms, I could hear her reciting her prayers. Aro tetio jen tair homoy nasile mon loga kotha patibo. Aro jetia tai mok clasp korisile mok akwali loisile tair bahut. Tetio jen moi huna paisilu je tai prayer gai ase. Aro tai hodai jen prayer korie tai homoy par korisile. Even on the first day of my arrival, her happiest moments were with her sparrows, whom she fed longer and with frivolous rebukes. Aro moi je ubhoti aisilu tar pratham dinakhano moi dekha paisilu je moi grandmother happiest moment atai koi khukhor muhurto asile je tai jetia he sparrows bilakok he halika sarai bilakok khaddo jogan disile aro ekhini homoy ejen tair karone khukhor homoy asile তাই সিহঁতৰ লগত সময় স্পেণ্ড কৰি সময় পাৰ কৰি বহুত ভাল পাইছিলে এণ্ড ইন দ্য ইভিনিং এ চেঞ্জ গেম অভাৰ হাৰ আৰু সেইদিনাখন আবেলি পৰত তাইৰ মাজত এটা পৰিৱৰ্তন দেখা পাইছিলোঁ মই আৰু পৰিৱৰ্তনটো কি আছিলে চি ডিড নট প্ৰে তাই সেইদিনাখন প্ৰেয়াৰ কৰা নাছিলে চ' যিজনী ব্যক্তিয়ে সদায় প্ৰেয়াৰ কৰি পাৰ কৰিছিলে কিন্তু সেইদিনা অলপ ব্যতিক্ৰম দেখা পাইছিলোঁ যে তাই সেইদিনাখন প্ৰেয়াৰ কৰা নাছিলে বৰঞ্চ শ্বি কালেক্টেড দ্য ৱুমেন অফ দ্য নেইবাৰহুড কট এন অল্ড ড্ৰাম এণ্ড ষ্টাৰ্টেড টু ছিং সেইদিনাখন তাইৰ ওচৰ পাঁজৰৰ যিমান মহিলা আছিলে তিৰোতা আছিলে তিৰোতাবিলাকক ওচৰত লৈছিলে আৰু তাই এটা পুৰণা এটা ড্ৰাম সংগ্ৰহ কৰিছিলে আৰু তাই গান গোৱা আৰম্ভ কৰিছিলে চ' এনেকুৱা পৰিৱৰ্তন সেইদিনাখন মোৰ গ্ৰেণ্ড মাদাৰৰ মাজত মই দেখা পাইছিলোঁ ফৰ ছেভাৰেল আৱাৰ শ্বি থাম্পেড দ্য ছেগিং স্কিনছ অফ দ্য ডিলাপিডেড ড্ৰাম এণ্ড ছেং অফ দ্য হোম কামিং অফ ৱাৰিয়ৰ্ছ বহুত সময় জৰি তাই সেই ড্ৰামৰ তালে তালে গান গাইছিলে নাচিছিলে আৰু এনেকৈ তাই সেইদিনাখন পাৰ কৰিছিলে We had to persuade her to stop to avoid overstraining, and that was the first time since I had known her that she did not pray. Aru ami tak bahut badha disilu jate tai enekwa koi din par na kore iman stress jate tai noloy. Aru hedina khone asile pratham din jot ami aru moi dekha paisilu je tai prayer karan asile boron jot ami dena nach gan kori ase. And the next morning she was taken ill. আৰু তাৰ পিছদিনাখনে ৰাতিপুৱা তাই অলপমান অসুস্থ হৈ পৰিছিলে এণ্ড ইট ৱাজ এ মাইল্ড ফিভাৰ এণ্ড দ্য ডক্টৰ টোল্ড আছ ডেট ইট উড গ' আৰু এইটো আছিলে মাইল্ড ফিভাৰ অলপমান নৰ্মেল জ্বৰ আছিলে আৰু ডক্টৰে কৈছিল যে এইটো গুচি যাব মানে জ্বৰ ভাল হৈ যাব বাট মাই গ্ৰেণ্ড মাদাৰ থট ডিফাৰেণ্টলি কিন্তু মোৰ গ্ৰেণ্ড মাদাৰে এইটো অলপমান বেলেগকৈ ভাবিছিলে যিহেতু বৃদ্ধা হৈ গৈছে গতিকে বৃদ্ধা মানুহবিলাকে অলপমান এইটো সহজতে মানি ল'বলৈ টান পাইছিলে শ্বি টোল্ড আছ ডেট হাৰ এণ্ড ৱাজ নিয়াৰ তাই আমাক কৈছিলে যে তাইৰ জীৱনৰ শেষ মুহূৰ্ত আহি গৈছে আৰু শেষ মুহূৰ্তটো বহুত ওচৰত শ্বি ছেড ডেট চিন্স অনলি এ ফিউ আৱাৰ্ছ বিফৰ দ্য ক্ল'জ অফ দ্য লাষ্ট চেপ্টাৰ অফ আৰ লাইফ শ্বি হেড অমিটেড টু প্ৰে And she was not going to waste any more time talking to us. Aro jetia tai bhabisile je tai jibonor hek muhurto to bahut osorot mudike tai koisile je moi etia olop homoyo waste koribo nibicharu olop homoy oposoy mo koribo nibicharu mudike tomalo hokole mor osora pra gusi jua karon moi etia prayer kori par korim jehetu mor জীৱনৰ শেষ মুহূৰ্ত আহি গৈছে গতিকে সেইখিনি মুহূৰ্ত যিখিনি মই পাম সেই সময়খিনি মই প্ৰেয়াৰ কৰি পাৰ কৰিম গতিকে সকলোৱে তোমালোকে ইয়াৰ পৰা গুচি যোৱা উই প্ৰটেষ্টেড আমি বাধা দিছিলোঁ বাট শ্বি ইগনোৰ্ড আৱাৰ প্ৰটেষ্ট কিন্তু আমাৰ বাধা তাই মানা নাছিলে শ্বি লে পিচফুলি ইন বেড প্ৰেইং এণ্ড টেলিং হাৰ পিচ তাই খুব পিচফুলি শান্তভাৱে তাই বিচনাত গৈছিলে আৰু প্ৰেয়াৰ কৰা আৰম্ভ কৰি দিছিলে ইভেন বিফৰ উই কুড ছাছপেক্ট হাৰ লিপছ ষ্টপ মুভিং এণ্ড দ্য ৰোজাৰী ফেল ফ্ৰম হাৰ লাইফলেছ ফিংগাৰ্ছ আৰু বিচনাত শুই শুই তাই যে প্ৰেয়াৰ কৰি আছিলে ঠিক অলপ সময় পিছতে আমি দেখা পাইছিলোঁ যে তাইৰ বহুত দুটা
মুভিং করা বন্ধ করে দিছিলে, নার্সার করা বন্ধ করে দিছিলে, যেহেতু তাই জব মালে হাতে তোলে জব করে আসলে। আর আমি দেখা পাইছিলো যে তাইর ওর দুটা বন্ধ হয়ে গেছে। এন্ড দ্য রোজারি ফেল ফ্রম হার লাইফলেস ফিঙ্গার্স, আর তাইর সেই হাতের পৰা রোজারিখন, সেই জপমালাখন পড়ি গেল। এন্ড এ পিসফুল প্যালোর স্প্রেড অন হার ফেস এন্ড উই নিউ দ্যাট শি ওয়াজ ডেড, আর তাইর মুখ মন্ডলখনে যেন হেতা পড়ি গেল। আর আমি তেতিয়া ভাবিছিল যে শি ওয়াজ ডেড, তাই মৃত্যুবরণ করেছে। সো তাই প্রেয়ার করে আসলে, হঠাৎই তাইর ওরজুরি বন্ধ হয়ে গেছিলে, প্রেয়ার করা বন্ধ করে দিছিলে, তাইর হাতের পর জপমালা পড়ি গৈছিল, তাইর মুখ মন্ডলখানি হেতা পড়ি গৈছিল। আর আমি তেতিয়াই জানিছিল যে তাই আর নাই, তাই মৃত্যু আঁকোয়ালি লৈছে। And we lifted her off the bed and as is customary laid her on the ground and covered her with a dress shroud. আর তাই যেতিয়া মৃত্যুবরণ করিলে, তেতিয়া আমার নিয়ম অনুযায়ী, মানুহ মৃত্যুবরণ করার পিছন যে নিয়ম থাকে সেই নিয়ম অনুযায়ী আমি তাইক বেডর পৰা তলত নমাইছিল আর তলত ফ্লোরত শুয়াই দিছিল। আর তাইর ওপর এখন রেড শ্রট রঙা চাদর পাড়ি দিছিল। আফটার এ ফিউ আওয়ার্স অফ মর্নিং উই লেফট হার এলন টু মেক অ্যারেঞ্জমেন্টস ফর হার ফিউনারেল। আর অলপ সময় মৌনতা অবলম্বন করার পিছত, মানুহ মৃত্যুবরণ করার পিছত যে মৌনতা অবলম্বন করে, যে শোক প্রকাশ করে, সেই অলপ সময় শোক প্রকাশ করার পিছত আমি তাই অকলে এরি থই গৈছিলো তাইর শেষ সংস্কার, ফিউনারেল শেষ সংস্কার করার যে ব্যবস্থা করিব লাগে সেই ব্যবস্থা করার কারণে আমি তাইক রুমত এরি থই গৈছিলো। এন্ড ইন দ্য ইভিনিং উই ওয়েন্ট টু হার রুম উইথ এ ক্রিউট স্ট্রেচার টু টেক হার টু বি ক্রিমেটেড। আর ইভিনিং পরত, আবেলি পরত যেতিয়া আমি তাই রুমত আকৌ গৈছিলো, আর ক্রিউট স্ট্রেচার এটা চাং লৈ পেলাই যিটো উঠোৱাই লৈ মৃত ব্যক্তিজনক সৎকারের কারণে লৈ যোৱা হয়, ঠিক সেইটো লৈ আমি তাই রুমত সোমাইছিলো আর তাই শেষ সংস্কার করার কারণে, সৎকার করার কারণে ব্যবস্থা করেছিলো। এন্ড দ্য সান ওয়াজ সেটিং এন্ড হ্যাড লিড হার রুম এন্ড বেরান্দা উইথ এ প্লেস অফ গোল্ডেন লাইট। আর সূর্য মার গই আসলে, আর সূর্য মার যাওয়ার সময়ত তাইর যে সোনালী কিরণ, সেই সোনালী কিরণ মোর গ্র্যান্ডমার সেই রুমত পড়েছিলে আর বারান্দাত পড়েছিল। উই স্টপড হাফ ওয়ে ইন দ্য কোর্টইয়ার্ড, আমি অলপ সময় সেই চোতালত রয়েছিলো। এন্ড অল ওভার দ্য বেরান্দা এন্ড ইন হার রুম রাইট আপ টু হোয়ার শি লে ডেড এন্ড স্টিপ রেপড ইন দ্য রেড শর্ট, থাউজেন্ডস অফ স্প্যারোস সেট স্কেটার্ড অন দ্য ফ্লোর। তারপর আমি দেখা পাইছিল যে যিখিনি জায়গাত আমি গ্রেণ্ডমাদারক খুয়াই থৈছিল সেই জায়গাখিনিত, লগতে গোটেই বারান্দাত সেই স্পেরোজবিলাক, সেই শালিকা চৰাইবিলাক, যিবিলাক শালিকা চৰাইক গ্রেণ্ডমাদারে সদায় খাদ্য যোগান দিছিলে, সেই স্পেরোজবিলাক, শালিকা চৰাইবিলাক আহি বারান্দাত, লগতে গ্রেণ্ডমাদারৰ যিখিনি জায়গাত থৈ দিছিল, গ্রেণ্ডমাদারৰ চাৰিওফালে আহি ওচৰে পাজৰে আহি সেই স্পেরোজবিলাক বহি আছিলে। এণ্ড দেৰ ৱাজ ন' চিৰাপিং, আৰু সিদিনাখন সেই শালিকা চৰাইবিলাকৰ মাজত কোনো হা শব্দ নাছিলে। এণ্ড উই ফেল চৰি ফৰ দ্য বাৰ্ডছ এণ্ড মাই মাদাৰ ফেষ্ট চাম ব্ৰেড ফৰ দেম, আৰু আমি সেই চৰাইবিলাকৰ কাৰণে দুখ পাইছিলোঁ, যিহেতু চৰাইবিলাক আহি এনেকুৱা মনতা অৱলম্বন কৰি পঢ়ি আছে, সিহঁতো যেন শকত শকাকুল হৈ গৈছে, কোনো ধৰণৰ হা শব্দ নাই, গতিকে সেই চৰাইবিলাকৰ কাৰণে আমি মনত দুখ পাইছিলোঁ। আৰু মোৰ মাকে কি কৰিছিলে, ফেষ্ট চাম ব্ৰেড, কিছুমান ব্ৰেড ৰুটি সিহঁতৰ কাৰণে আনিছিল, এণ্ড শ্বি ব্ৰক ইট ইন টু লিটিল ক্ৰাঞ্চ, আৰু সেই ৰুটিবিলাক মোৰ মায়ে সৰু সৰুকৈ টুকুৰা কৰিছিলে, দ্য ৱে মাই গ্ৰেণ্ডমাদাৰ ইউজ টু, ঠিক সেনেকুৱা ধৰণেৰে, যেনেকুৱা ধৰণেৰে মোৰ গ্ৰেণ্ডমাদাৰে সিহঁতক সৰু সৰু টুকুৰা কৰি সিহঁতক দিছিলে, এণ্ড থ্ৰী উইক টু দেম, আৰু মোৰ মাকে সেই সৰু সৰু টুকুৰা কৰি সিহঁতক দলিয়াই দিছিলে। এণ্ড দ্য স্পেৰোজ টুক ন' নটিচ অফ দ্য ব্ৰেড, কিন্তু স্পেৰোজবিলাক, সেই শালিকা চৰাইবিলাকে সেই ব্ৰেডবিলাকৰ ফালে মনোযোগ দিয়া নাছিলে, সেইবিলাক সিহঁতে লক্ষ্যই কৰা নাছিলে। এণ্ড হোৱেন উই কেৰিড মাই গ্ৰেণ্ডমাদাৰ্ছ কৰ্পছ অফ, যেতিয়া আমি গ্ৰেণ্ডমাদাৰৰ সেই কৰ্পছ, কৰ্পছ মানে হৈছে মৃতদেহা,
সেই গ্ৰেণ্ড মাদাৰৰ মৃতদেহা যেতিয়া আমি কঢ়ুৱাই কঢ়িয়াই লৈ গৈছিলোঁ সৎকাৰৰ কাৰণে, দে ফ্লিপ এৱে কুৱাইটলি, সিহঁতে তাৰে পৰা খুব শান্তভাৱে কোনো হা শব্দ নকৰাকৈ উৰি গুচি গৈছিলে। এণ্ড নেক্সট মৰ্ণিং দ্য চুইপাৰ চুইপ্ট দ্য ব্ৰেড ক্ৰাম্ছ ইন টু দ্য ডাষ্টবিন। আৰু তাৰ পিছদিনাখন ৰাতিপুৱা চুইপাৰে আহি পেলাই সেই ব্ৰেড ক্ৰাম্ছবিলাক, সেই ব্ৰেডৰ টুকুৰাবিলাক ডাষ্টবিনত থৈ দিছিলে। আৰু এনেকৈ গ্ৰেণ্ড মাদাৰে মৃত্যু আঁকোৱালি ল'ব লগা হৈছিল। আৰু গ্ৰেণ্ড মাদাৰৰ মৃত্যুত সেই স্পেৰোজবিলাক, শালিকা চৰাইবিলাকো মনত দুখ পাইছিল, কাৰণ শালিকা চৰাইবিলাকৰ লগত গ্ৰেণ্ড মাদাৰৰ খুব ভাল সম্পৰ্ক আছিলে। যেতিয়া গ্ৰেণ্ড মাদাৰৰ মৃত্যু যেন সিহঁতে গম পাইছিল যে গ্ৰেণ্ড মাদাৰ আৰু নাই, আৰু সেইকাৰণে স্পেৰোজবিলাক আহি তাতে ভিৰ কৰিছিল। কিন্তু সিদিনাখন সিহঁতে কোনো শব্দ কৰা নাছিলে, নাইবা গ্ৰেণ্ড ৰাইডাৰৰ মাকে যি ব্ৰেড সিহঁতক সৰু সৰুকৈ টুকুৰা কৰি দিছিল সেইবিলাকৰ ফালেও যেন সিহঁতে ন'টিচ কৰা নাছিলে, কাৰণ সিহঁতে শকত হকাকুল হৈ গৈছিল। আৰু আমি পালোঁ যে গ্ৰেণ্ড মাদাৰ এনেকৈ শেষত মৃত্যু আঁকোৱালি ল'ব লগা হ'ল। চ' এইটোৱে আছিলে তোমালোকৰ চেপ্টাৰ দ্য পৰ্ট্ৰেট অফ এ লেডি। চ' আশা কৰোঁ তোমালোকক অলপমান থুলমূলকৈ ধাৰণা দিব পাৰিছোঁ, হয়তো ক্লাছত হ'লে আৰু বহুত ভালকৈ চামাৰাইজ কৰি দিব পাৰিলোঁ হয়, যিহেতু চেপ্টাৰটো লং। গতিকে তোমালোকে নিশ্চয় ধাৰণা পাইছা। চ' নেক্সটত আমি আৰু ভিডিঅ' লৈ আহিম। চ' তেতিয়ালৈকে ভালে থাকা, কুশলে থাকা। অ'কে, থেংক ইউ।